Actually মই এতিয়া আবো লাগে ল আপনা হরন নাই নাকি ই হরন না পাগল নি কই গেলা এতিয়া মই অফিস লৈ গৈ আছো তো আপনার যে রূপনগর হয় এটা মই বাইক এটা বুকিং কৰিছো বাইক দি গৈ আছো আর মই গৈ থাকিম আর আপনালোক গুটেখিনি দেখো মই দেখুৱাই থাকিম এটা আমার রয়নেট অফিস হয় তো সার লগত অলরেডি কথা পাতিলো সার কইছো অফিস লৈ আহি যোৱা এটো মই অফিস লৈ গৈ আছো মাছখোৱার পৰা আই কিছু দূর মান পালো ওই আছো তাহলে ভিডিওটো চাই থাকিব স্কিপ নকৰা লাগে বাইকটো মানে বহুত স্পীড গৈ আছে এইটো নয়েজ হ'ব পাৰে বেকগ্ৰাউণ্ড নয়েজটো আপোনালোকে আপোনালোকে খুব দুঃখিত এতিয়া ট্ৰাফিকত ট্ৰাই কৰি গ'লোঁ বহুত জাম হয় একদম বহুত ট্ৰাফিক হয় সেইটো কাৰণে আমি লাহে লাহে যাবলগীয়া হৈ আছে আপোনালোকে দেখি পাইছে বহুত ট্ৰাফিক হয় আমি গৈ আছো আর আপনার আমি দেখাই থাকি Thank you.
কল্টন বাজার পালো কল্টন বাজার না তো কল্টন বাজার হয় এইটা আপনার নেপালী মন্দির নেপালী মন্দির যাব পারিব আর এই আপনার থানা ঘর নাসিদ নগর রূপনগর আমি এতিয়ালৈকে পোৱা নাই কাৰণ আৰু বেছি দিন নাই তো উলুবাৰী পালোঁ উলুবাৰী চাৰিআলি পালোঁ ট্ৰাফিকৰ ঠাই পৰিলোঁ ৱেইট কৰিলোঁ ট্ৰাফিক গৈ কাছাৰী বস্তি পালোঁ বহুত জাম চ' একচুৱেলি আমি মানে ইয়াত ৰূপনগৰ আহি পালোঁ কিন্তু আমাৰ যিটো হাউচ নম্বৰ 30 পোৱা নাই তো মই এতিয়া এইটো মই বিচাৰিম এতিয়া বিচাৰি উলিয়াব লাগিব তো ইনকেছ নোৱাৰে 30 অনলি 30 তো একচুৱেলি মানে আমি ৰূপনগৰ পাই গ'লোঁ কিন্তু হাউচ নম্বৰ 30 এতিয়ালৈকে পোৱা নাই তো মই গাড়ীৰ পৰা এতিয়া নামিলোঁ তো মই চাওঁ বিচাৰি নহ'লে ছাৰক কল কৰি মই আপোনালোকক জনাই থাকিম
তো একচুয়ালি মই যেটো বৃন্দাবন পথ হয় পালো আপনার রূপনগর, কিন্তু হাউস নম্বরটা এতিয়ালৈকে বিচারি পোৱা নাই, মানে অফিসৰ যেটো এড্রেস হয় মই বিচারি আছো, তেনেকৈ গৈ থাকিম আৰু মই আপোনালোকক অফিচ নপোৱালৈকে দেখুৱাই থাকিম আৰু ছাৰৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম, যদি পাৰোঁ নিশ্চয় আপোনালোকক দেখুৱাব পাৰোঁ হাউচ নম্বৰ 13। তো মই একচুৱেলি মানে যিটো আপোনাৰ বৃন্দাবন পথ ৰূপনগৰ হয়, তো এইটো মই আহি পালোঁ কিন্তু হাউচ নম্বৰ 32 এতিয়ালৈকে মই বিচাৰি পোৱা নাই, তো মই গৈ আছোঁ আপোনালোকক দেখাবলৈ নিশ্চয় চেষ্টা কৰিম। এইটো হয় আপোনাৰ শ্ৰী শ্ৰী বৃন্দাবন সেৱা আশ্ৰম, কিন্তু মই এতিয়ালৈকে হাউচ নম্বৰ যিটো আপোনাৰ 30 হয়, তো হাউচ নম্বৰ 30 এতিয়ালৈকে মই পোৱা নাই, তো ইয়াৰ ওচৰতে আছে, মই বিচাৰি আছোঁ, পালে মই আপোনালোকক নিশ্চয় জনাম। আৰু মানে এতিয়া জাষ্ট ছাৰ মানে ফোন কৰিলে আহি পাইছে বুলি ক'লে, তো মই গৈ আছোঁ, এতিয়ালৈকে লগ হোৱা নাই, গৈ আছোঁ। পোৱা নাই, পামে আৰু, এতিয়া অফিচত সোমাই আহিলোঁ। গুড আফটাৰনুন বস, এইটোৱে আমাৰ অফিচৰ বস হয়, হয় বস, ইমান সময়ৰ পৰা আপোনাৰ মই ৱেইট কৰি আছোঁ, প্ৰায় এক ঘণ্টা বেছি হ'ল তাতে থিয় হৈ আছোঁ। তো ঠিক আছে, ফাইনেলি অফিচ পাই গ'লো, আপোনালোকক দেখুৱালোঁ, তো নেক্সট ভিডিঅ'লৈ লগ পাম।